নমস্কাৰ মই জ্যোতিষ্ম সকলোকে স্বাগতম জানাইছোঁ আজি আৱিষ্কাৰক উদ্ভাৱকৰ শেষৰটো ভিডিঅ' বা পাৰ্থী ভিডিঅ' আগৰ ভিডিঅ'টো নাইছোঁ যদি ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাই ল'ব গতিকে বলক 28 নম্বৰৰ পৰা আৰম্ভ কৰিছোঁ 28 নম্বৰ প্ৰশ্নটো আছে সূৰ্যটো সৌৰজগতৰ কেন্দ্ৰত অৱস্থিত বুলি কোনে প্ৰথমে দেখুৱাইছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে কপাৰনিকাছে এই কথা দেখুৱাইছিল 29 নম্বৰ প্ৰশ্ন পোনপ্ৰথমবাৰৰ বাবে হৃদযন্ত্ৰ বা হৃদযন্ত্ৰ মুক্ত অক্টোপাছৰ প্ৰৱৰ্তন কৰা বিজ্ঞানীজনৰ নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৱালটন লিলে হেন তেওঁ কি কৈছিল যে প্ৰথমতে হৃদযন্ত্ৰৰ মুক্ত অক্টোপাছৰ প্ৰৱৰ্তন কৰিছিল অ'কে 30 নম্বৰ প্ৰশ্ন কোকা কলা বা কি কোকো কলা বুলি কয় কোনে উদ্ভাৱন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে ডক্টৰ জে এছ পেম্বাৰটনে তেওঁ কি আৱিষ্কাৰ কৰিছিল কোকা কলা আৱিষ্কাৰ কৰিছিল অ'কে 31 নম্বৰ প্ৰশ্ন যক্ষ্মা বা কলেৰা ৰোগৰ জীৱাণুৰ আৱিষ্কাৰক কোন ইয়াৰ শুদ্ধ উত্তৰ হ'ব যে জুলিয়াছ ৰবাৰ্ট অ'পেন হেইমাৰ তেওঁ কি কৈছিলে যে যক্ষ্মা আৰু কলেৰা ৰোগৰ বীজাণুৰ আৱিষ্কাৰক কৈছিল অ'কে 32 নম্বৰ প্ৰশ্ন 32 নম্বৰ প্ৰশ্নটো আছে যে কি ৰিফ্ৰিজাৰেণ্ট বা শীতল যন্ত্ৰ পোনপ্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে হেনৰিক হেৰমেন ৰবাৰ্ট কক তেওঁ আৱিষ্কাৰ কৰিছিল শীতল যন্ত্ৰ 33 নম্বৰ প্ৰশ্ন কোন চনত নিউটনে তেওঁৰ গতিৰ সূত্ৰ তিনিটা আৰু মাধ্যাকৰ্ষণ সূত্ৰটোৰ প্ৰতিষ্ঠা কৰিছিল কিমান চনত আছিল 1687 চনত অ'কে 34 নম্বৰ প্ৰশ্ন কৃত্ৰিম হৃদপিণ্ডৰ উদ্ভাৱক কোন কৃত্ৰিম হৃদপিণ্ড কোনে উলিয়াইছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব উইলিয়াম কল্ফ পৰৱৰ্তী প্ৰশ্ন কোনজন বিজ্ঞানীয়ে ভিটামিন চিৰ আৱিষ্কাৰ কৰিছিল এইটো ইম্পৰ্টেণ্ট দেই ভিটামিন চি কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফলিক হলছে কি আৱিষ্কাৰ কৰিছিল ভিটামিন চি আৱিষ্কাৰ কৰিছিল 36 নম্বৰ প্ৰশ্ন পেট্ৰল চালিত গাড়ী কোনে উদ্ভাৱন কৰিছিল এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে কাৰ্ল বেঞ্চে কি আৱিষ্কাৰ কৰিছিল পেট্ৰল চালিত গাড়ী আৱিষ্কাৰ কৰিছিল 37 নম্বৰ প্ৰশ্ন নিউট্ৰন বোমা কোনে উদ্ভাৱন কৰিছিল নিউট্ৰন বোমা কোনে উদ্ভাৱন কৰিছিল চেমুৱেল হকেনে কি উদ্ভাৱন কৰিছিল নিউট্ৰন বোমা 38 নম্বৰ প্ৰশ্ন বেৰোমিটাৰ কোনে উদ্ভাৱন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে টৰিচেলিয়ে কি আৱিষ্কাৰ কৰিছিল বা উদ্ভাৱন কৰিছিল বেৰোমিটাৰ 39 নম্বৰ প্ৰশ্ন হোমিঅ'পেথিক চিকিৎসা পদ্ধতি উদ্ভাৱন কৰা জাৰ্মান চিকিৎসকজনৰ নাম কি আছিল হোমিঅ'পেথিক চিকিৎসা বৰ্তমান বহুত প্ৰচলিত হয়নে আৰু জাৰ্মান চিকিৎসকজনৰ নাম কি আছিল হেনমিয়ানে হোমিঅ'পেথিক চিকিৎসাৰ উদ্ভাৱন কৰিছিল 40 নম্বৰ প্ৰশ্ন বা শেষৰটো প্ৰশ্ন আজিৰ নাইট্ৰজেন আৱিষ্কাৰ কৰা বিখ্যাত বিজ্ঞানীজনৰ নাম কি সেইটো কি বাৰু আপোনালোকে জানেনে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে লেভ ই চিয়াৰ হৈছে কি আৱিষ্কাৰ কৰিছিল নাইট্ৰজেন আজিৰ ভিডিঅ'টো ইমানটা সামৰণি পাইছোঁ ধন্যবাদ জয় অসম